বুঢ়া আঙুলি বৰ বুঢ়ীয়ে মুঠিতাং কৈ ধৰে, তৰ্জনী আঙুলিৰ তৰ্জন গৰ্জন কোনে বলিব পাৰে, মধ্যমা আঙুলি মাজত থাকি দন্ত মঞ্জন কৰে, অনামিকা আঙুলি আঙুঠি পিন্ধি কইনাক কোট দিয়ে, কনিষ্ঠ আঙুলি নিচেই সৰু কাষো জোৱাই মৰে, বুঢ়া আঙুলি বৰ বুঢ়ীয়ক মুঠি টান কৈ ধৰে, তৰ্জনী আঙুলিৰ তৰ্জন গৰ্জন কোনে সহিব পাৰে, মধ্যমা আঙুলি মাজত থাকি দন্ত মঞ্জন কৰে, অনামিকা আঙুলি আঙুঠি পিন্ধি কইনাক কোট দিয়ে, কনিষ্ঠ আঙুলি নিচে সৰু কাণ সজোৱাই মৰে।